এতিয়া মই যাম দিগালৈকে দিগা এখন ঠাইৰ নাম এই দিগা যিখন ঠাইৰ নাম তাত বংক সাগৰ আছে সেই সাগৰৰ পাৰত মই গৈ আছো কিন্তু আপোনালোকৰ ওচৰত মই ক্ষমা কৰিছোঁ মই আপোনালোকক সুন্দৰবনত যোৱাৰ কথা কৈছিলোঁ যদিও বিশেষ কাৰণত সুন্দৰবনত যোৱাটো কেঞ্চেল হ'ল আৰু এই সুন্দৰবনত যোৱাটো কেঞ্চেল হ'ব বাবে আজি আমি দিগালৈকে যাম সাগৰৰ পাৰত ময়ো চাওঁ আপোনালোককো দেখুৱাওঁ সাগৰৰ পাৰ আমি গোৱাৰ ব্ৰেকফাষ্ট খাই আছোঁ গোটেই ব্ৰেকফাষ্ট খোৱা হ'ল এই মোৰ বন্ধুসকল আহিছে নামটো কৈ দিয়া জাহাংগীৰ আলম গুণী উসমান গুণী নামটো বাছ ৰেডি এতিয়া আমি দিগালৈকে যাম লোৱাৰ অসমৰ প্ৰায় 90 জনমান ৰিটেইলাৰ বন্ধু লগতে মাল্টিপ্লেক্সৰ কৰ্মকৰ্তাসকল আমি আটাই যাবলৈ ওলাইছোঁ এতিয়া যাত্ৰা আৰম্ভ কৰিলোঁ সেই পাই গেলো সাগৰৰ পাৰ আপোনালোকক দেখুৱাই আছো চক সাগৰ চক মই দেখুৱাবলৈ ওলাইছো চক হৈছে বংগ সাগৰ সাগৰৰ তলি আৰু পাৰ নেদেখা বুলি যে কয় এইটো হৈছে বংগসাগৰ আৰু বন্ধুসকল এই বংগসাগৰত ইয়াৰ পৰা মৌচুমী বায়ুৰ আবিৰ্ভাৱ হয় আৰু এই মৌচুমী বায়ুৰ পৰা অসম মেঘালয় বেংগল আদিকে বৰষুণ পৰে মৌচুমীৰ বায়ুৰ আগমন এই বংগসাগৰৰ আগমনৰ পৰাই ঘটে গতিকে আপোনালোকে দেখুৱাই আছো এই হৈছে সাগৰ বংগসাগৰ দেখিছে আপোনালোকে নন ষ্টপ সাগৰত বতাহ বলি আছে দেখিছে আপোনালোকে নন ষ্টপ বতাহ বলি থাকে সাগৰত আৰু ইয়াৰ ঢৌবিলাক বহু দূৰৰ পৰা 2-3 ফুট ওখকৈ আহি একদম মানে বামত খুন্দা মাৰে দেখিছে মোৰ জীৱনত সাগৰত ভ্ৰমণ কৰা এয়ে হৈছে প্ৰথম ভাল লাগিছে যিহেতু এনেকুৱা ভ্ৰমণ জীৱনত কেতিয়াও কৰা নাছিলোঁ আজি ভ্ৰমণ কৰিবলৈ আহি মোৰ খুবেই ভাল লাগিছে সাগৰ কেতিয়াও দেখা নাছিলোঁ এনেই দেখিছিলোঁ কিন্তু বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহে
Agonon manu dekhise apnaloke agonon manu bibhinna prantor pora manu ahe Bharator bibhinna rajyor pora ahe aru ei Kolkatare bibhinna thai pora manu ahe sagor saboloi aru sagor gadhiboloi dekhise hulustul poribe manuhor mukot khuna paun sagoror bole ipar pora ipar dekha na jay aji moi nijei tar praman palu যেহেতু মই নিজে আহিছো আৰু দেখিছো সাগৰৰ ইপাৰৰ পৰা সিপাৰ দেখা না যায় এই রং বিরঙর রাবারর বলগুলাতে দেখিছে কিছু মানে এই বলগুলা ঠাকুরত মিলে লগত লৈ যায় নিজৰ প্ৰটেকচনৰ কাৰণে প্ৰত্যেকে নি নিয়ে কিছু মানে হে লৈ যায় ঘরা বিলাক কিয় আনিছে না জানো চাই রং ঘরা পানিত নুমাব নাকি চাই লম কিহর কারণে ঘরা আনিছে ইমান ডাঙর ঘরা দেখিছে আপনাদের কি নিয়ম না জানো ঘরের উপর মানুষ উঠে এই সাগরের পারে পারে গই থাকে আসলতে মই যে এই ঘরওয়ালা খুদিম যে এই ঘরাবিলা কি করিব মই হেতু খুদিব নোৱাৰো এই কারণে যেহেতু মই বাংলা ভাষা না জানো কারণ মই অসমিয়ার বাইরে বেলেগ ভাষা কব নোৱাৰো যদিও অলপ চলপ বাংলা জানো বেশিরভাগে মোৰ অসমিয়া আহি যায় কিছুমান কথা বুজি নাপায় কিন্তু মই বাংলা বুজি পাওঁ আৰু হিন্দিও মই সিমান পাকৈত নহয় এইটো লাজৰ বিষয় নহয় মই অলপ চলপ হিন্দি কব পাৰো কিন্তু বুজি পাওঁ কিন্তু ক'ব নোৱাৰোঁ গতিকে অসমীয়া ছাড়া মই একো ভাষাই নাজানো গতিকে এই ঘৰৰ ঘৰবিলাক এতিয়া কি কৰে এনেই মই আপোনালোকক দেখুৱাই আছোঁ মোৰ অকল যিসকলে ভয় কৰে সাগৰত নামিবলৈ সেইসকলে এই ঘৰৰ ওপৰত উঠি সাগৰৰ মানে কাষে কাষে অৰ্থাৎ পানীৰে মানে ঘূৰাই লৈ আহে তাৰ বিনিময়ত কিবা এটা দিব লাগে যেনেকৈ মটৰ বৰ্ডত উঠিলে আপোনালোকক আপোনালোকে 150 টকাকৈ দিব লাগে সেই ঘৰলৈ গ'লেও তেনেকৈ কিবা এটা দিব লাগে বহুত সৰু বাচ্চাও আছে মানে অলপ ভয় করে সেই কারণে এই ঘরারে কাষে কাষে গই থাকে